নমস্কাৰ পুনৰ নতুন ভিডিঅ' এটালৈ মই ৰজি। এতিয়া এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। এতিয়া এনেকৈ লৈ ইয়াতে মই চেনেৰে এই ৰাউণ্ডটো বনাই ল'ম। ইয়াতে মই 20টা চেনেৰে এতিয়া এনেকৈ 20টা চেন বনাই ইয়াতে প্ৰথম বনোৱা চেনটোত এনেকৈ জইন কৰি জইন কৰি দি দিলোঁ। আৰু ইয়াতে ঠিক এনেকৈ ইয়াতে এনেকৈ 12 বাৰ বনাই দিম। এতিয়া ইয়াতে এইটো বনালে এইটো সম্পূৰ্ণ হ'ল। ইয়াতে 12 বাৰ দি দিলোঁ। এতিয়া এনেকৈ লৈ ইয়াতে প্ৰতিটোতে এনেকৈ 1 বাৰ কৰি দি দিম। এতিয়া এনেকৈ 1 বাৰ কৰি দি এই ছেকেণ্ড ৰাউণ্ডটো এইটো সম্পূৰ্ণ হৈ গ'ল। এতিয়া ইয়াতে ছাইডত এনেকৈ 1 বাৰকৈ বনাই দি মাজত এনেকৈ 1 বাৰকৈ বনাই দিম। মাজত এটাত 2 বাৰ বনাই দি দিম। এতিয়া এইটো 2 বাৰ দি ইয়াতে আকৌ 1 বাৰকৈ দি এইটো সম্পূৰ্ণ কৰি ল'ম। এতিয়া এইটো ৰাউণ্ডত এইটোতো মাজত এটাত 2 বাৰ দি দিম আৰু ছাইডৰ কেইটাত 1 বাৰকৈ বনাই দি এইটো সম্পূৰ্ণ কৰি ল'ম। এতিয়া এইটো সম্পূৰ্ণ হ'ল। এতিয়া ইয়াতে 1 বাৰকৈ দি এইটো এই ৰাউণ্ডটো 1 বাৰকৈ দি দিম। এতিয়া ইয়াতেও এই ছাইডৰটোত বনোৱা নাই। এতিয়া আকৌ এনেকৈ লৈ ইয়াৰে প্ৰথমটোত এইটো ছাইডৰটোত নব এনেকৈ নিদি এটা এইটো এৰি দি ইয়াতে এনেকৈ বনাই দি দিম। এতিয়া এই ৰাউণ্ডটো এনেকৈয়ে সম্পূৰ্ণ কৰি ল'ম। এতিয়া ইয়াতে এইটো এনেকৈ লৈ ইয়াৰে প্ৰথমটো এৰি নেক্সটটোত এনেকৈ এইবাৰ ইয়াতেও এনেকৈ ছাইডৰটো এৰি দি মাজত এনেকৈ 1 বাৰকৈ বনাই দি দিলোঁ। এতিয়া ইয়াতে এনেকৈ 2 বাৰ বনাই দিলে এইটো ৰাউণ্ড সম্পূৰ্ণ হৈ যাব। আৰু ইয়াতে এনেকৈ 1 বাৰ এতিয়া এই ডিজাইনটো এনেকৈয়ে বনাই এইটো সম্পূৰ্ণ কৰি আপোনালোকক দেখুৱালোঁ। ইয়াতে এই ডিজাইনটো মই এনেকৈয়ে বনাইছোঁ। ইয়াতে মই ইয়াতে 40 বাৰ এই চেনটো বনাই ৰাউণ্ডটো বনাই লৈ এইটো বনাইছোঁ। এইটো ইয়াতে মই 20 বাৰ দি দিছোঁ। এই চেনটো 20 বাৰ বনাই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি লৈছোঁ। আৰু ইয়াতে এইটো ইয়াতে 12 বাৰ বনাই চেনটো এইটো সৰুকৈ বনাইছোঁ। এনেকৈয়ে এই ডিজাইনটো সম্পূৰ্ণ কৰিছোঁ। এইটো ভাল লগাৰ কাৰণে মই আপোনালোকক দেখুৱালোঁ। আপোনালোকেও বনাই চাব। পুনৰ এটি নতুন ভিডিঅ'লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।